ৰাষ্ট্ৰীয় শিক্ষা নীতিক অনুকৰণ কৰি আমাৰ ৰাজ্যৰ শিক্ষা ব্যৱস্থাটোক আমি নতুন ধৰণে সজাই পৰাই তুলিব খুজিছোঁ। আমাৰ সম্পূৰ্ণ ষ্ট্ৰাকচাৰটো এটা বদলি হৈ যাব। কেজি, আপাৰ প্ৰাইমেৰী, লোৱাৰ প্ৰাইমেৰী এই কথাবিলাকৰ পৰিৱৰ্তে এতিয়া যিটো ব্যৱস্থা হ'ব 5+3+3+4 অৰ্থাৎ প্ৰথম পাঁচটো হ'ব যাক আমি নাৰ্চাৰী বুলি কওঁ, লোৱাৰ কেজি বুলি কওঁ, আপাৰ কেজি বুলি কওঁ, ক্লাছ 1 আৰু 2 বুলি কওঁ। এই গোটেইখিনিক এতিয়া সন্মিলিত হৈ যাক প্ৰি স্কুলিং বুলি আমি সাধাৰণতে আজিৰ দিনত কওঁ তাৰ নাম হ'ব ফাউণ্ডেশ্যন, বা এই বিদ্যালয়বিলাকৰ নাম আজিৰ পৰা ইংৰাজীত ফাউণ্ডেশ্যন হ'ব, অন্যথা তাক বুনিয়াদী বিদ্যালয় বুলি কোৱা যাব। তাৰপিছত আজিৰ যি 3, 4, 5 যিটো নতুন শিক্ষা নীতিত 6, 7, 8 হ'ব। আজি যিটো কাৰণ আপাৰ কেজি, লোৱাৰ কেজি, নাৰ্চাৰী 1, 2 এইখিনি পঞ্চমত গুচি গ'ল। তাৰপিছত আহিলে 6, 7, 8 এই যিটো আমাৰ হ'ব, আচলতে আগৰ শিক্ষানীতিমতে এইটো 3, 4, 5 কিন্তু নতুন শিক্ষানীতিমতে এইটো হৈ গ'ল 6, 7, 8 এইখিনি এটা আমাৰ শ্ৰেণী বিভাজন হ'ল। তাক আমি প্ৰস্তুতি পৰ্ব বুলি জানিব, প্ৰিপাৰেটৰী বুলি হ'ব। শিক্ষা বিভাগে তাৰ এটা উত্তম অসমীয়া ল'ব ভাবানুবাদ, কিন্তু প্ৰিপাৰেটৰী বা আজিৰ আলোচনাত আমি তাক প্ৰস্তুতি পৰ্ব বুলি আমি ক'ব পাৰোঁ। তাৰপিছত আজিৰ যিখিনি 6, 7, 8 আছে, এই 6, 7, 8খিনি হ'ব মধ্যম বৰ্গ, অৰ্থাৎ এম ই স্কুল যিখিনি আজি আছিলে 6, 7, 8 এইখিনি হ'ব মধ্যম বৰ্গ। আৰু ফাইনেলি যিটো 9, 10, 11, 12 হ'ব, এইটো হ'ব হাই স্কুল বা ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল। তাৰমানে 5+3+3+4 অৰ্থাৎ স্কুলীয়া গোটেই শিক্ষা ব্যৱস্থাটো 15টা ক্লাছত চলিব। তাৰমানে এটা ল'ৰা যদি 0ত আকৌ এবাৰ কৈছোঁ যে প্ৰথম পাঁচটা ক্লাছ উইল বি ন'ন এজ এ ফাউণ্ডেশ্যন, যাক আমি বুনিয়াদী স্কুল বুলি ক'ব পাৰোঁ। পিছৰ 3টা ক্লাছ জানা যাব প্ৰিপেয়াৰেটৰী, যাক আমি প্ৰস্তুতি পৰ্ব বুলি ক'ব পাৰোঁ। তাৰ পিছৰ 3টা ক্লাছ এলিমেণ্টৰী, অৰ্থাৎ আমাৰ আজিৰ দিনৰ যিটো প্ৰাথমিক শিক্ষা বুলি আমি ক'ম বা মধ্যম বৰ্গ বুলি ক'ম। আৰু 9, 10, 11, 12 সামৰি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল বা ছেকেণ্ডাৰী স্কুল হ'ব। ক্লাছ 10ৰ যিটো গুৰুত্ব সেইটো হয়তো আগৰ দৰে নাথাকিব, আমি হয়তো মেট্ৰিক পাতিম বেলেগ কথা, কিন্তু ইট উইল বি 9, 10, 11, 12 একেলগে এটা গোট হ'ব। এইটো হ'ল আজি আমি প্ৰথম কৰিলোঁ। ইয়াৰ লগত ক্লাছ 5ৰ টেক্সটবুকবোৰ এতিয়া বদলি যাব। ৰাষ্ট্ৰীয় শিক্ষানীতিমতে ক্লাছ 5লৈকে, অৰ্থাৎ আগৰ যিটো আপুনি ক'ব পাৰে, মই আগতে কোৱাৰ দৰে ক্লাছ 2লৈকে তাত হ'ব লেংগুৱেজ ইন্ট্ৰডাকশ্যন, প্ৰিপেয়াৰেটৰীত হ'ব কনচেপ্টবিলাক জনোৱা। এই ধৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যি পেডাগগী ৰিকমেণ্ড কৰা হৈছে, পাঠ্যক্ৰম ৰিকমেণ্ড কৰা হৈছে, 2023 চনৰ 1 এপ্ৰিলৰ পৰা পাঠ্যক্ৰমটো ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি সজোৱা হ'ব। এই বছৰত ষ্ট্ৰাকচাৰটো হ'ল, 2022ত ষ্ট্ৰাকচাৰটো কৰিলোঁ 5, 3, 3, 4 অহা বছৰ ষ্ট্ৰাকচাৰ অনুসৰি পাঠ্যক্ৰমটো যাব ফ্ৰম 23 চনৰ 1 এপ্ৰিলৰ পৰা 22 চনলৈকে ষ্ট্ৰাকচাৰ, 23 চনত শিক্ষাবৰ্ষ মানে পাঠ্যক্ৰমটো সজোৱা হ'ব। আৰু এইখিনি কৰি আমি আজি প্ৰথমবাৰৰ বাবে অসমে ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণৰ দিশত এটা বলিষ্ঠ পদক্ষেপ আমি গ্ৰহণ কৰিলোঁ। এই বছৰতে হায়াৰ ছেকেণ্ডেৰী কাউন্সিল আৰু ছেবাৰো বিলয় হ'ব, যাতে তেখেতসকলে
পরীক্ষা মেট্রিক পাতিলেও যাতে একেখন কাউন্সিলেই পাতিব পারে, টুয়েলভ হলেও যাতে একেখন কাউন্সিলেই পাতিব পারে, তেওঁলোকে ইলেভেনতো পরীক্ষা পাতিব পারে ইচ্ছা করলে, নাইন টেন ইলেভেন টুয়েলভ এটা ব্লক হব, যাক আমি সিনিয়র সেকেন্ডারি বলে কম আজি।